হয় মানা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই হয় এটা প্ৰকাণ্ড যি ভালুকৈ ভালুকে পৰা বিগত তিনি দিন ধৰি বাক্সা জিলা শালবাৰী আৰু কিছুমান অন্তৰ্গত এই যি ফকপুৰ যি অঞ্চল আছে এই ফকপুৰ অঞ্চলত এক আতংকময় পৰিৱেশৰ সৃষ্টি কৰিছে আৰু ইয়াত এতিয়া প্ৰাণৰ মমতাত ইয়াৰ অঞ্চলৰ যি ৰাইজ ৰাইজে হাতত লাঠি লৈ এনেধৰণে ৰখি থাকিব লগা হৈছে ভালুকটো আৰু ইয়াৰ ঘটনাস্থলীৰ আৰক্ষী আৰু বন বিভাগৰ লোক কিন্তু উপস্থিত হৈছে কিন্তু উপস্থিত হোৱাৰ পিছতো কিন্তু যি চিকিৎসকৰ দল এই চিকিৎসকৰ দল কিন্তু ইতিমধ্যে উপস্থিত হোৱা নাই আৰু যাৰ ফলত ভালুকটো টেংকুলেছ কৰিব পৰা নাই এই যি হাবি আছে জংগল জংগলত কিন্তু ইতিমধ্যে প্ৰকাণ্ড ভালুকটোৱে আশ্ৰয় লৈ আছে আৰু যিহেতু মোৰ লগত ইয়াৰ আৰক্ষী আছে মই তেখেতৰ ওচৰলৈ যাম কেতিয়া গম পালে এইটো মোটামুটি ধৰক তিনিটামানত গম আঢ়ৈটা তিনিটামান বজাত গম পাইছোঁ তাৰ খবৰ পোৱাৰ লগে লগে আমি আহিলোঁ ইতিমধ্যে ফৰেষ্টৰ মানুহ তাতে আছেই জংগলত সোমাই আছে ভালুকখন আৰু কিমান ডাঙৰ ডাঙৰ মানে ডাঙৰে আছে মানে খালি মাথা মূৰখিনি হেল দেখা পায় আৰু এতিয়া কি ব্যৱস্থা কৰিছে আপোনালোকে এতিয়া ফৰেষ্টে কোৱা মতে সিহঁতে ট্ৰেংকুলাইজাৰ কৰি লৈ যাব বুলি কৈছে ওপৰৰ লগত যোগাযোগ হৈছে কিমান সময় ধৰি আতংক কৰি আছে আতংক মানে এইটো সিহঁত দুপৰীয়া টাইমৰ পৰাই দেখা পাইছে দুপৰীয়া মোৰ লগত আৰক্ষী বিষয় আছিল আৰু এনেধৰণে ৰাইজসকলে যি হাতত যি লাঠি এই লাঠি লৈ এনেধৰণে তেখেতসকলে ৰৈ থকা পৰিলক্ষিত হৈছে আৰু কেনেকৈ ভূমিকা লৈছে ফৰেষ্টৰ ভূমিকা একেবাৰে বেয়া বুলিয়ে ক'ব পাৰি কাৰণ কিয় ৰাতিপুৱাৰ পৰা আমি ফৰেষ্টক ফোন কৰা হৈছে আমাৰ ফালৰ পৰা কোনো এটা মানে কি আহিছে যদিও একো ইনজেকশ্যন দি কিনে নিয়াৰ ব্যৱস্থা কৰা হোৱা নাই এতিয়ালৈকে সেইকাৰণে আমি বেয়া বুলিয়ে ক'ব লাগিব ফৰেষ্ট এতিয়া ভাত পানী খোৱা নাই আপোনালোকে খোৱা নাই মানে সেইটোৱে ৰখি আছোঁ যে দেখা পালে কিজানি আমি চাব মন যায় আছে ৰাতিপুৱাৰ পৰা সেইকাৰণে ৰখি আছোঁ হয় ৰূপমে পোনপটীয়াভাৱে এবাৰ দেখুৱাব এনেধৰণে যি জংগল আছে ঘন জংগল এনে ধৰক এই ঘন জংগলৰ ভিতৰত এই যিটো ভালুক এই ভালুকটো ইয়াত আশ্ৰয় লৈ আছে লাঠি লৈ এনেধৰণে লোকসকলে এনেধৰণে ৰাইজে ইয়াত বহি থাকিব লগা হৈছে দাদা কিমান সময় ধৰি আতংক সৃষ্টি কৰি আছে ভালুকটো অহাটো মানে দুইদিন না তিনিদিনো কথা কৈছে মা আমি এনে শুনা পাই আছোঁ কিন্তু মানুহজন দি ক'লাক যে আমি তাতে গুৰুদ্বাৰত কিবা যাওঁতে আমি দেখা পাইছোঁ হয় কিন্তু ভালুকটো ঠিক তেনেকুৱা কোৱাৰ কাৰণে মানে মানুহবিলাক বেছিকৈ আহি গ'ল চাবলৈ তেতিয়া আমিও ওলাই অহাটো হয় ঘৰতে আছিলোঁ আমি মানে মানে ভাবিলোঁ আৰু আমি ভালুক কেনেকুৱা আহিল ক'ৰ পৰা আহিল আৰু ধানখিনি চব ভৰি পৰা ৰাস্তা নিচিনা হৈ গৈছে চব এই ধানটো কটা হোৱা নাই গতিকে আৰু এই আমি সেইটোৱেই আৰু ভালুকটো দেখিছেনে আপোনালোকে ভালুকটো বৰ্তমান দেখাটো হয় তাতে তাতে জংগলতে আছে শুই আছে ভয় লাগিছেনে আপোনালোকৰ ভয় ভয় কৰবত ৰ ভয়কে নকৰিব ভয়তো কৰবা লাগে ৰা সেইটো চলি বুলি আহিব আৰু ক'বা খৰি বিচাৰিবা আহে ক'বাৰ এই গুৰুদ্ৰক দিবা আহে ছাগলী বিচাৰিবা আহে যে ভয় লগাটো হয় হয় নিশ্চিতভাৱে ৰূপমে দেখুৱাইছে এনেধৰণে যিসকল গঞা ৰাইজ আছে গঞা ৰাইজ এনেধৰণে ওলাই আহিছে আৰু ৰাতিপুৱাৰ পৰা এনেধৰণে ৰাইজসকলে ইয়াত ওলাই আহিছে ভালুকটো চাবলৈ ওলাই আহিছে আৰু ইতিমধ্যে কিন্তু ভালুকটো যি টেংগুলেছৰ যি ব্যৱস্থা কিন্তু কৰিবলৈ পৰা নাই বন বিভাগে আৰু বন বিভাগৰ যি শীৰ্ষ বিষয়াসকল আছে এই শীৰ্ষ বিষয়াসকলে কিন্তু ইতিমধ্যে ঘটনাস্থলীত উপস্থিত হৈছে আজি ৰাতিপুৱাৰ পৰা ভালুক ওলাইছে ইয়াত ইয়াৰ মানুহবিলাক ইয়াত লাগি আছে ভাত পানী বনাব পৰা নাই আমাৰ সৰু ল'ৰা ছোৱালীবিলাক আছে গতিকে ফৰেষ্টৰ মানুহ আহি পাইছে কিন্তু ভালুকটো ধৰিব পৰা নাই সোনকালে ধৰা ব্যৱস্থা কৰিব লাগে ভালুকটো ডাঙৰ আমি দেখা পাইছোঁ কিন্তু ভালুকটো ডাঙৰে আছে ভালুকটো সোনকালে ধৰিব লাগে আমাক যদি বিশেষ কিবা এটা আক্ৰমণ কৰে আমি কি কৰিম আমি ক'ত দৌৰিম নাই খোৱা আমি বনাবই পৰা নাই ইয়াত লাগি আছোঁ ৰাতিপুৱাৰ পৰা ক'ত ভাত পানী বনাব পাৰোঁ বনা নাই ভালুকটো জংগলত সোমালে এতিয়া এই ভালুক এটা ওলাইছে এটা অৰণ্যৰ পৰা বা এটা হেৰাৰ পৰা কিন্তু তেওঁলোকৰ যদি সৎ ইচ্ছা থাকিলে গম পালাক হয় আৰু এই স্থানীয় ৰাইজৰ সৰু ল'ৰা ছোৱালীখিনি কিমান ভয়াতুৰ ভয় লাগি আছে তেওঁলোকে ভালুকে খামচৈ বুলি গোটেও জানে গতিকে সৰু আমাৰ এতিয়া সৰু ল'ৰা ছোৱালীখিনি নদী পাৰত গা ধুৱে খেলে এইবিলাক কৰি থাকে যদি অকস্মাত ভালুকটো আহি দুটা বা তিনিটা চলি খামচে দিয়ে আমাৰ এই স্থানীয় ৰাইজৰ ল'ৰা ছোৱালীখিনি কি হ'ব বা বৰ্তমানো ভালুকটো বৰ্তমানলৈকে ধৰিব পৰা নাই ক'ত আছে ভালুকটো ভালুকটো জংগলৰ মাজত আছে আৰু ধুনীয়া হৈ আছে বাগাত দি আছে এতিয়া ধুনীয়া হৈছিল ধৰবা টেংগুলেশ্যন কৰি বেজী সিজি দিলে ধৰি ধুনীয়াকৈ নিব পাৰে আপোনালোকৰ কি দাবী আমাৰ এই ভালুকটো লৈ যাব লাগে আমাৰ ভয় লাগে না সৰু চলি আছে খামচে খামচে কি কৰি দিয়ে তাতো লিমিট নাই বনৰীয়া বস্তু গতিকে আপোনালোকে ভালুকটো ৰখি আছে আমি ভালুকটো ৰখি আছোঁ ভালুকটো নিলে আমি নিৰাপদ বুলি ভাবোঁ ভাত পানী খোৱা নাই আমাৰ ভাত পানী খোৱা নাই
নিশ্চিত হবে কারণ যেহেতু ভালুকটো ইয়াৰ আশ্রয় লৈ আছে খন জঙ্গলত আৰু ইয়াৰ আতংক মই এক পরিবেশৰ সৃষ্টি কৰিছে ভালুকটোৱে হয় নিশ্চিত হবে কব লাগিব কারণ বিগত দুদিন ধরে মানা রাষ্ট্রীয় উদ্যানৰ পৰা ওলাই অহা যিটো প্রকাণ্ড ভালুকটোৱে বাক্সা জিলা শালবাড়ী আৰক্ষীৰ অন্তৰ্গত ভোগপুৰ অঞ্চলত আতংকৰ সৃষ্টি কৰি আছে কিন্তু এই পর্যন্ত কিন্তু আৰক্ষী হওক বা বন বিভাগে হওক এই যি ভালুকটো কিন্তু টেংকুলিছ কৰিব পৰা নাই বা চিকিৎসকৰ দল ইয়াত উপস্থিত হোৱা নাই আৰু যাৰ ফলত ইয়াৰ ৰাইজে লঘনে থাকি এতিয়া ভালুকটো কেতিয়া আক্রমণ করে তার কোনো ঠিকনা নাই আর তার প্রাণর মমর্যাদা এনে ধরনের লাঠি লো ইয়ার রাইজে ইয়ার থাকিবলগা হয়েছে।